হেল্ল' প্ৰণসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে আছে। আপোনালোকক আকৌ এবাৰ স্বাগতম জানাইছোঁ আসাম টেক হেল্প চেনেলৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ। প্ৰণসকল, ইয়াতে চাওক কি কোৱা হৈছে। এই সুবিধা 2 লাখ টকাৰ অতিৰিক্ত বাৰ্ষিক অনুদান মুকলি কৰা মুঠ ধনৰ পৰিমাণ 41,88,413 টকা। তো এইখিনি টকা কিন্তু মুকলি কৰি দিয়া হৈছে। এই যিটো মই চাকৰিৰ কথা কৈছোঁ, চাকৰিটো কেনেকুৱা ধৰণৰ হ'ব মই সবিশেষ জনাম। তো ভাইসকল, ইয়াতে চাওক কি কৈছে। পি এম ই জি পিৰ সৈতে আপোনাৰ সপোন উদ্যোগ গঢ়ি তোলক। আপোনাৰ সপোনৰ উদ্যোগ গঢ়ি তুলিবলৈ কৈছে প্ৰধানমন্ত্ৰী নিয়োজন সৃষ্টি কাৰ্যসূচী পি এম ই জি পিৰ জৰিয়তে। তো ইয়াতে সবিশেষ জানিবলৈ আপোনালোকক মই দেখুৱাই আছোঁ। ইয়াতে চাওক, অতি ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ মন্ত্ৰালয় পি এম ই জি পিৰ সৈতে আপোনাৰ সপোনৰ উদ্যোগ গঢ়ি তোলক প্ৰধানমন্ত্ৰী নিয়োজন সৃষ্টি কাৰ্যসূচী পি এম ই জি পি উদ্যমিতাৰ কাৰ্যকলাপ উদগনি যোগোৱাৰ দ্বাৰা সমগ্ৰ দেশৰ গাঁও আৰু চহৰাঞ্চলৰ আগ্ৰহী যুৱচামক আত্মনিয়োজনৰ সুযোগ দিয়াৰ বাবে ভাৰত চৰকাৰৰ এখন ফ্লাগশ্বিপ আঁচনি সফলতাৰ বাবে সন্মুখত অন্তহীন পথ খোলা আছে। তো এইখিনি আপোনালোকে নিশ্চয় বুজি পাইছে। ইয়াতে জাষ্ট ল'ৰাসকলেই নহয়, ইয়াতে কিন্তু ছোৱালীসকলেও এই সুবিধাটো ল'ব পাৰিব। ইয়াতে এপ্লাই কৰাৰ বাবে অতিৰিক্ত প্ৰয়োজন যিটো, সেইটো হ'ল মিনিমাম 18 বছৰ বয়স হ'ব লাগিব। সেইসকল ব্যক্তিহে ইয়াতে আবেদন কৰিব পাৰিব। তো ইয়াতে কি কৈছে, এইটো কিন্তু ডাইৰেক্ট চাকৰিৰ নিচিনা নহয়, নতুন অতি ক্ষুদ্ৰ উদ্যোগ প্ৰতিষ্ঠাৰ বাবে বিত্তীয় সাহায্য যোগান ধৰা হয়। তো ইয়াতে কি কৈছে ভালকৈ আপোনালোকে নিশ্চয় বুজি ল'ব, ইয়াতে কোনো ধৰণৰ ডাইৰেক্ট চাকৰি দিয়া নহয়, কিন্তু আপুনি যে এটা চাকৰিৰ নিচিনা, আপুনি এটা ক্ষুদ্ৰ উদ্যোগ প্ৰতিষ্ঠা কৰাৰ বাবে, যেনেকুৱা আপুনি দোকান পোহাৰ বা কেনেকুৱা কামৰ বাবে, চৰকাৰৰ ফালৰ পৰা কিন্তু আপোনাক সাহাৰ্য কৰিব। বিত্তীয় সাহাৰ্য মানে টকাৰ প্ৰদান কৰিব, আৰু তাৰ সহায়তে আপোনালোকে কি কৰিব লাগিব, এটা মানে যিকোনো এটা দোকান বা যিকোনো এটা বিজনেছ কৰিব লাগিব, আৰু এইটোৱেই চাকৰিৰ নিচিনা ধৰা হৈছে। এনেকুৱাকৈ কিন্তু আপোনালোকে পাই যাব। তো ফ্ৰেণ্ডসকল, এতিয়া মূল কথাটো যে আপোনালোকে ইয়াতে কেনেকৈ আবেদন কৰিব। ইয়াতে আপোনাৰ মিনিমাম বয়স কিন্তু 18 বছৰ হ'ব লাগিব, তেতিয়াহে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব, ল'ৰা ছোৱালী সকলোৱে। তো আপোনালোকে কেনেকৈ আবেদন কৰিব সেই বিষয়ে মই জনাই দিয়াৰ আগতে আপোনালোকক এটা কথা মই ক'ব বিচাৰোঁ। এই যিটো বিষয়, এই কাৰ্যকৰী কৰাৰ যিটো ক্ষমতা, সেইটোৰ হ'ল চৰকাৰৰ হাতত। মই জাষ্ট আপোনালোকক কিন্তু নিউজ দি আছোঁ। এতিয়া চৰকাৰে কি কৰে নকৰে সেইটো চৰকাৰৰ হাতত। চৰকাৰে যদি কাৰ্যকৰী কৰে তেনেহ'লে নিশ্চয় আপোনালোকে সেই সুবিধাটো পাব, কাৰণ নহয়। তো ফ্ৰেণ্ডসকল, এইবোৰ কথা বাদ দিয়ক। এতিয়া মূল কথা হ'ল যে কেনেকৈ আপোনালোকে এপ্লাই কৰিব। ফ্ৰেণ্ডসকল, আপোনালোকে কি কৰিব, ভিডিঅ'টো ডিছক্ৰিপশ্যনত গুচি যাব। গুচি যোৱাৰ লগে লগে আপোনালোকে এটা এপ্লাই লিংক পাই যাব। সেই লিংকত আপোনালোকে যেতিয়াই ক্লিক কৰিব, আপোনালোকৰ সন্মুখৰ এনেকুৱাকৈ পেজটো খোলকাই যাব। ইয়াতে চাওক, আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে খাদী এণ্ড বেলেন্স ইণ্ডাষ্ট্ৰিত কম্বিনেশ্যন। তো ইয়াতে আপোনালোকে এনেকৈ এপ্লাই কৰিব লাগিব। প্ৰথমত আধাৰ নাম্বাৰ, এপ্লিকেশ্যন নেম। ইয়াতে আপোনালোকৰ আধাৰ নাম্বাৰ নহ'লেও কিন্তু আপোনালোকে এপ্লাই কৰিব পাৰিব। তো এই ফৰ্মটো আপোনালোকে সম্পূৰ্ণ কৰি জাষ্ট আপোনালোকে ছাবমিট কৰি দিলেই হ'ল। তো ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে কেনেকৈ কৰিব। আৰু যদি আপোনালোকৰ এপ্লাই কৰাৰ কোনো ধৰণৰ অসুবিধা হয়, কেনেকৈ এপ্লাই কৰিব লাগে সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে, তেনেহ'লে নিশ্চয় কমেণ্টত জনাব, মই আপোনালোকক এপ্লাই কৰা প্ৰচেছটো দেখুৱাই দিম। তো ফ্ৰেণ্ডসকল, আজি মই জাষ্ট আপোনালোকক নিউজটোহে দিছোঁ, এপ্লাই প্ৰচেছটো দেখুৱা নাই, কিন্তু ভিডিঅ'টো বহুত দীঘল হৈ যাব যদি মই এপ্লাই প্ৰচেছটো দেখুৱাবলৈ যাওঁ। তো ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো ভাল পাইছে, বুজি পাইছে, আৰু বুজি পোৱাত কোনো ধৰণৰ অসুবিধা হ'লে নিশ্চয় কমেণ্টত জনাব পাৰে। আজিৰ ভিডিঅ' জাষ্ট ইমানেই। মই আগলৈ নিশ্চয় আপোনালোকৰ বাবে এনেকুৱা হেল্পফুল ভিডিঅ' সদায় সদায় লৈ আহি থাকিম। তো ভিডিঅ'টো লাইক কৰি লগতে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব, এনেকুৱা হেল্পফুল ভিডিঅ' সদায় সদায় পাই থাকিবলৈ। তো ফ্ৰেণ্ডসকল, আজিলৈ মানে বাই বাই।